নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি পুনৰবাৰ আলোচনা কৰিবলৈ লৈছোঁ NRLMৰ লগত জড়িত কিছুমান প্ৰশ্নৰ উত্তৰ। এতিয়া প্ৰথম প্ৰশ্নটো হ'ল হু ইজ হেড অফ NRLM? NRLMৰ হেড কোন? ৰাজীৱ কুমাৰ সিংহাল, নেশ্যনেল মিছন মেনেজাৰ NFL। নেক্সট আহিলে হু ইজ দ্য ডিষ্ট্ৰিক্ট মেনেজাৰ অফ NRLM? NRLMৰ ডিষ্ট্ৰিক্ট মেনেজাৰ হ'ল প্ৰদীপ যাদৱ। নেক্সট আহিল হাউ মাছ ছাবচিডি ডজ NRLM গিভ? NRLMে কিমান পৰিমাণৰ ছাবচিডি দিয়ে? NRLMে সাধাৰণতে RF দিয়ে, মানে ৰিভলভিং ফাণ্ড দিয়ে, আৰু সেই ৰিভলভিং ফাণ্ডৰ পৰিমাণ হ'ল 10,000 to 15,000। নেক্সট আহিল হোৱাট ইজ দ্য মিলিয়ন সোল প্ৰগ্ৰেম? মিলিয়ন সোল প্ৰগ্ৰেম কি? মিলিয়ন সোল প্ৰগ্ৰেম হেজ বিন ডেভেলপ বাই দ্য মিনিষ্ট্ৰী অফ নিউ এণ্ড ৰিনিউৱেবল এনাৰ্জি অৰ্থাৎ NRE ইন পাৰ্টনাৰশ্বিপ উইথ ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি বম্বে, মানে IITB। Under this program, rural students will be provided with high quality, affordable, clean light in the form of solar study lamp in the state of Assam. The program also focused on localization of solar energy. গতিকে আমি এই কথাটো জানিব লাগিব যে মিলিয়ন সোল প্ৰগ্ৰেম ASRLMৰ আণ্ডাৰত গ্ৰহণ কৰি থকা হৈছে। মিনিষ্ট্ৰী অফ নিউ এণ্ড ৰিনিউৱেবল এনাৰ্জি আৰু IITৰ জৰিয়তে এই আঁচনিখন চলাই থকা হৈছে, আৰু এই আঁচনিখনৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক সৌৰশক্তি চালিত লাইটৰ যোগান ধৰা হয়, আৰু সেই লাইট যোগান ধৰাটো ASRLMৰ ফালৰ পৰা কৰা হয়। সৌৰশক্তিৰ পৰা আমি কেনেকৈ এনাৰ্জি লাভ কৰিব পাৰোঁ সেই ক্ষেত্ৰত সচেতনতা বৃদ্ধি কৰাটো হৈছে এই মিলিয়ন সোল প্ৰগ্ৰেমৰ অন্য এটা উদ্দেশ্য। নেক্সট কুৱেশ্যনটো হ'ল হোৱাট ইজ MKSP? MKSP বুলি ক'লে আমি কি বুজোঁ? MKSP হ'ল মহিলা কিষাণ সশক্তিকৰণ পৰিযোজনা। এই মহিলা কিষাণ সশক্তিকৰণ পৰিযোজনাখন ASRLMৰ ফালৰ পৰা চলাই থকা হৈছে। ইয়াৰ মূল কামটোৱে হৈছে এম্পাৱাৰিং উমেন ইন এগ্ৰিকালচাৰ। মহিলাসকলে কৃষি ক্ষেত্ৰৰ জৰিয়তে কেনেকৈ শক্তিশালী হ'ব পাৰে আৰু আত্মসংস্থাপন পাব পাৰে সেই ক্ষেত্ৰত মহিলা কিষাণ সশক্তিকৰণ পৰিযোজনাই কাম কৰে। এই যোজনাৰ যিখিনি অবজেক্টিভছ সেই অবজেক্টিভছখিনিও আপোনালোকক সুধিব পাৰে, যেনে to create sustainable agricultural livelihoods opportunities for women in agriculture. Next আহিলে to enhance the participation of women in agriculture in productive manner, আৰু to enhance the managerial capacities of women in agriculture for better management of biodiversity, to improve the skill and capabilities of women in agriculture to support farm and non-farm based activities. এইখিনি হ'ল অবজেক্টিভছ। কুৱেশ্যনটো এনেকৈ আহিব পাৰে যে হোৱাট ইজ AGEY? AGEY কি? AGEY হ'ল আজীৱিকা গ্ৰামীণ এক্সপ্ৰেছ যোজনা। এই আজীৱিকা গ্ৰামীণ এক্সপ্ৰেছ যোজনাখনো ASRLMৰ আণ্ডাৰত চলি আছে, আৰু এই যোজনাখনৰ জৰিয়তে কি হয়, যিসকল SHG মহিলা আছে সেই মহিলাসকলক বিশেষভাৱে ট্ৰেন্সপৰ্টেশ্যনৰ সুবিধা দিয়া হয়। যিবিলাক ৰুৰেল অঞ্চল অৰ্থাৎ যিবিলাক গ্ৰাম্য অঞ্চল অতিকৈ পিছপৰা, সেই গ্ৰাম্য অঞ্চলবিলাকত উৎপাদিত দ্ৰব্য সামগ্ৰীবিলাক এঠাইৰ পৰা অন্য এঠাইলৈ নি মাৰ্কেটিং কৰিবৰ বাবে যিবোৰ অসুবিধা হয় সেই অসুবিধা দূৰ কৰিবৰ বাবে ইয়াত কি হৈছে গাড়ীৰ যোগান ধৰা হয়। সেইটোক কোৱা হয় আজীৱিকা গ্ৰামীণ এক্সপ্ৰেছ যোজনা। এই যোজনাৰ আণ্ডাৰত বহুতক কি হৈছে ইতিমধ্যে তেনেকুৱা মানে দ্ৰব্য সামগ্ৰী কঢ়িওৱা গাড়ী দিয়া হৈছে। নেক্সট এখন আঁচনি আছে SKPY। হোৱাট ইজ SKPY? ফুল ফৰ্ম অফ SKPY হ'ল স্বচ্ছ খোৱা পানী যোজনা। এই যোজনাখনো ASRLMৰ আণ্ডাৰত চলি আছে, বিশেষকৈ টি গাৰ্ডেন অঞ্চলত। মন কৰিব, এই আঁচনিখনৰ জৰিয়তে টি গাৰ্ডেনত স্বচ্ছ খোৱা পানীৰ ব্যৱস্থা কৰাটো হ'ল এই আঁচনিখনৰ মূল উদ্দেশ্য, আৰু এই ক্ষেত্ৰত SHG মেম্বাৰ্ছসকলে চোৱা চিতা কৰিব লাগে। আজিৰ ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।